যোৰহাটৰ ৰাজপথত মন্ত্ৰী বিমল বৰাৰ প্ৰাতঃ ভ্ৰমণ। ফুটপাথতেই চাহৰ জুতি ল'লে মন্ত্ৰী বৰাই, আৰু তাৰ পাছত ৰাস্তাতেই লাফিং এণ্ড ক্লেপিং মন্ত্ৰীৰ। এইবাৰ যোৰহাট ষ্টেডিয়াম পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে, কিন্তু ষ্টেডিয়ামত পুৱা খোল নাখাই প্ৰৱেশ দুৱাৰ। মন্ত্ৰীক অভিযোগ দিলে খেলুৱৈসকলে। থলিতেই ক্ৰীড়া বিষয়ক জবাবদিহি মন্ত্ৰী বিমল বৰাৰ। ইয়াৰ পাছতেই যোৰহাটৰ ঐতিহ্যমণ্ডিত ৰাজমাও পুখুৰী পৰিদৰ্শন কৰিলে সাংস্কৃতিক দপ্তৰৰো দায়িত্বত থকা মন্ত্ৰীগৰাকীয়ে। যোৰহাটৰ পৰা উপনিৰ্বাচনৰ প্ৰচাৰৰ বাবে মাজুলীলৈ ৰাওনা মন্ত্ৰী বিমল বৰা। মাজুলীত বিজেপিৰ জয়ৰ ধৰা অব্যাহত থাকিব বুলি দাবী কৰিলে সাংবাদিকৰ সন্মুখত। মাজুলীৰ সেই যি উন্নয়নী যি যাত্ৰা, সেই যাত্ৰাত মাজুলীবাসী ৰাইজে 100% সহযোগিতা আগবঢ়াব। বিশ্ববিদ্যালয়ৰ পৰা এনে কোনো বিষয় নাই, জিলা ঘোষণা, ইণ্টিগ্ৰেটেড অফিচ কমপ্লেক্স, পলিটেকনিক, গভৰ্ণমেণ্ট কলেজ, আয়ুৰ্বেদিক, সকলো ষ্টেডিয়াম, সকলোবিলাক সম্পন্ন হৈছে। যাতায়াত, যোগাযোগ, বিজুলী এইবিলাক নাছিল। আজি মাজুলী, আজি মই সেইদিনাখন গৈছোঁ, মাত্ৰ 54 ঘৰ মানুহ এতিয়া ইলেক্ট্ৰিচিটি কানেকশ্যন নাই, য'ত আপোনাৰ 42,000 মানুহ আমি তাত কানেকশ্যন দিলোঁ। 5 বছৰ আগলৈকে আধা সংখ্যক মানুহৰ ইলেক্ট্ৰিচিটি নাছিলে। যোৰহাটৰ পৰা ঋতুৰাজ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।